Namaskar and welcome back to my YouTube channel. So guys, one more time আপোনালোকক বহুত ধন্যবাদ জনাও যে আপোনালোকে মোক ইমান মৰম দিলে ফাইনালি আজি মোৰ 500 সাবস্ক্ৰাইবাৰ্স হ'ল জানো ইমান এটা নহয় আপোনালোকৰ বাবে কিন্তু মোৰ বাবে 500 সাবস্ক্ৰাইবাৰ্স বহুত হয় মানে এতিয়াৰ কাৰণে বহুত হয় এতিয়া বহুত দূৰ যাব আছে 1000 মাইলস্টোন ৰিচিভ কৰিব আছে 10000 মাইলস্টোন ৰিচিভ কৰিব আছে আৰু বহুত আছে মাইলস্টোন ৰিচিভ কৰিব কাৰণে কিন্তু আজি মই 500 পাই মানে বহুত খুশি হৈছোঁ মোৰ কাৰণে এটা সাবস্ক্ৰাইবাৰ বহুত ইম্পৰ্টেণ্ট হয় আৰু আপোনালোক অকল মোৰ সাবস্ক্ৰাইবাৰে নহয় আপোনালোক মোৰ বাবে ফেমিলি হয় ফেমিলি সদস্য যাৰ বাবে আপোনালোকক মই ক'ব গ'লে প্ৰায় ইটছ এণ্ড এভৰিথিং শ্বেয়াৰ কৰোঁ বিকজ ইউ ন' গাইজ শ্বেয়াৰিং ইজ কেয়াৰিং আৰু আপোনালোকক মই শ্বেয়াৰিং কৰিলেহে আপোনালোকে মোক জানিব ভালকৈ আৰু গাইজ বৰ্তমানে চাব পাৰিছে মই ইমান এটা ধুনীয়া ঠাইত আহিছোঁ আপোনালোকৰ বাবে কাৰণ এতিয়াতো মোৰ 500 সাবস্ক্ৰাইবাৰ স্পেচিয়েল ভিডিঅ' হয় আৰু আপোনালোকক স্পেচিয়েল ভিডিঅ'ত জানে আপোনালোকে মই নেচাৰ ভাল পাওঁ যাৰ কাৰণে মই আজি আহিছোঁ ইমান ধুনীয়া এটা ৱাটাৰফলত আৰু দেখাই আছোঁ ৱাটাৰফলটোত আৰু লগতে আজি অলপমান পিজ্জা খাম তো দেখাই আছোঁ চলো তো গাইজ ফাইনেলি একদম ঠিক ৱাটাৰফলৰ ছাইডত আহি পালোঁ আৰু আপোনালোকক দেখাই আছোঁ 3, 2, 1 go এয়া চাওক গাইজ কি ধুনীয়া ৱাটাৰফল অ' মাই গড মই ভালকৈ দেখাই আছোঁ চিনেমেটিক শ্বটত চাওক তো গাইজ এয়া চাওক ইমানেই ধুনীয়া ৱাটাৰফল গাইজ এনেকুৱা লাগি আছে যে ইয়াতে মই এতিয়াই গা ধুম কিন্তু কাপোৰ চাপোৰ একো অনা নাই জাষ্ট আহিছিলোঁ এই ৱাটাৰফলটো চাবৰ কাৰণে যিহেতু এইকেইদিন কণ্টিনিউৱাছলি 3-4 দিন বৰষুণ দি আছে যাৰ বাবদ জানো যে ৱাটাৰফলৰ পৰা মানে পানী পৰিবই ওপৰৰ পৰা এইটো কাৰণে আহিলোঁ আজি চাবৰ কাৰণে আৰু এতিয়া এই ৱাটাৰফলৰ ছাইডতে বহি কেনে খাম পিজ্জা ডমিন'জ পিজ্জাৰ পৰা লৈ আহিছোঁ দুটা পিজ্জা আৰু চাওক ইমানেই ধুনীয়া পৰিৱেশ ইয়াতে চাওক ইমানেই ধুনীয়া অ' মাই গড গাইজ দিছ ইজ বঙাইগাঁও দিছ ইজ চাপলাকাটা দিছ ইজ ৱাটাৰফল অ' মাই গড ইটছ চ' বিউটিফুল চাওক গাইজ ইমানেই ধুনীয়া যে শ্বিলং মেঘালয়ত যাব কোনো দৰকাৰেই নাই ইয়াতে আছে আমাৰ বঙাইগাঁৱতে আছে ইমান ধুনীয়া ৱাটাৰফল গাইজ চাওক অ' মাই গড Oh guys, yeah, so chicken choices. Oh my god, chicken choices. Man, come chicken, you know. Pizza, onion, pizza. Oh my god, that come. So guys, ধুনীয়াকৈ এটা বহি ল'লোঁ আৰু এতিয়া পিজ্জা খাবলৈ ওলাইছোঁ বিশ্বদীপ ভাই আৰু মই আহিছোঁ আজি আৰু তাক মই ট্ৰিট দিছোঁ কাৰণ 500 ছাবস্ক্ৰাইবাৰ্ছ হৈ গ'ল আৰু খুচিত বিশ্বদীপ ভাই পাৰ্টি দিছোঁ একচুৱেলি কেক কাটিম বুলি ভাবিছিলোঁ কিন্তু কেকটো বহুত দাম সেইটো কাৰণে ইমান এফৰ্ড কৰিব নোৱাৰি কেক সেইটো কাৰণে পিজ্জা লৈ আহিলোঁ দুটা পিজ্জাত 225 ৰুপিছত পাইছোঁ তো সেয়ে খাম আৰু আপোনালোকক দেখাম আৰু ক'ম যে কেনেকুৱা টেষ্ট হয় ইমান টেষ্টি হয় বহুত দিন পিছত খালোঁ ন যিকোনো বস্তু যেতিয়া বহুত দিন পিছত খোৱা হয় ন চব টেষ্টি লাগে আৰু এনেও পিজ্জাত মোৰ আগৰ পৰাই ফেভৰেট হয় গুৱাহাটীতো তাই সদায় খাই থাকোঁ টেষ্টি কেনেকুৱা লাগিছে বৰ ভাল ডমিন'জ মানে চ' টেষ্টি তাকে গাইজ উই আৰ লাকি ডেট উই হেভ ডমিন'জ পিজ্জা ইন আৱাৰ টাউন তো গাইজ ধুনীয়াকৈ খাই আছিলোঁ খোৱাতে পৰি গ'ল এটা পিজ্জা ইয়াতে চাওক ইমান তলত পৰি গ'ল যে মানে গ'ল পেষ্ট আৰু এতিয়া খাবলৈ ওলাইছোঁ চিকেন চজেছ আৰু ইয়াৰ পিছত এতিয়া আনবক্সিং কৰিলে আৰু এতিয়া ধুনীয়াকৈ চচ মানে কেটচাপ ওলাই আছে আৰু এতিয়া মই খাম বিদাস আৰু গাইজ ইয়াৰ চিকেন চজেছ বহুত লাগ বেয়া মোৰ ইমান মানে আগ্ৰহ হৈ গৈছোঁ খোৱাৰ কাৰণে যে পৰি গ'ল এক পিচ
মানে লোৱাতে শ্লিপ খাই কিনে পৰি গ'ল একদম। এয়া মোৰ লাষ্ট পিচ, মানে লাষ্ট পিচটো খাই আছিলোঁ অলপ আগৰ পৰা, দেখা পাই আছে আপোনালোকে, অলপমান আছে আৰু মানে ইমান টেষ্টি যে মানে খাই থাকিব মন গৈছে, কিন্তু দুটা পিজ্জাও মানে কম হৈ গ'ল। আৰু চাওঁ পিছফালে ৱাটাৰফল আৰু এয়া মই so delicious, so yummy, oh my god, বহুত তাৰিফ হৈ গ'ল। যিয়ে নহওক তাৰিফটো বানতা হে না, ইমান টেষ্টি পিজ্জা খাই আছোঁ যিহেতু। তো গাইজ ফাইনেলি বহুত টাইম থাকিলোঁ, প্ৰায় 3 ঘণ্টা মানে হৈ গ'লোঁ ইয়াতে থাকি কিনে, আৰু বহুত ফটো চটো উঠিলোঁ, একদম পিজ্জাৰো ফটো উঠালোঁ, নিজৰো ফটো উঠিলোঁ, আৰু বহুত মস্তিকৈ একদম পূৰা একদম টেষ্টি একদম পিজ্জা খালেও আপোনালোকে দেখা পালে। আৰু সেয়া মানে খুচিৰ পিজ্জা আৰু ক'ব গ'লে খুচিত খাইছোঁ গাইজ, খুচিত। আৰু নেচাৰৰ লগত খোৱা যিটো খুচি, মানে সেইটো এক্সপ্ৰেছ কৰিব নোৱাৰি কিমান ভাল লাগে, বিকজ আই লাভ নেচাৰ গাইজ, ইউ ন' আফটাৰ অল। যি কি নহওক গাইজ, আশা কৰোঁ আপোনালোকে মোক ছাপোৰ্ট কৰিব আগলৈ, আৰু এনেকুৱা মানে ধুনীয়া আপোনালোকক ভিডিঅ' দিবলৈ মই চেষ্টা কৰিম। ছাপোৰ্ট কৰিব, বাছ ছাপোৰ্টে লাগে, আৰু আপোনালোকক মই তাৰ বদলি ভাল কণ্টেণ্ট দিবলৈ চেষ্টা কৰিম। তো গাইজ আজিৰ কাৰণে ভিডিঅ'টো এইখিনি আছে। ভিডিঅ'টো ভাল পালে লাইক কৰিব, কিবা ক'ব আছে কমেণ্ট কৰিব, নতুন মানুহ যদি চাই আছে তেনেকৈ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেনেকৈ আকৌ এটা নতুন ঠাইত নতুন ব্লগত লগ পাম। বাই বাই, টেক কেয়াৰ, টেক কিপ মোৰ ফায়াৰ।